स्वागतम जनाइसु मोर सिंगापुरर द्वितीयतो ब्लगलै। एया होइसे आमार मालयेशियार परा सिंगापुरलै जोৱাৰ प्रथम दृश्य। पाছত মই আপোনালোকক মোৰ মালয়েছিয়াৰ অভিজ্ঞতাৰ বিষয়েও কম আৰু ভিডিঅ' দেখুৱাম। এয়া হৈছে আমি কেনেকে মালয়েছিয়াৰ পৰা সিঙ্গাপুৰলৈ এখন সুপাৰ ফাস্ট বাছত গ'লো। 8 ঘন্টা সময় লাগে এখন কান্ট্ৰিৰ পৰা হিখন কান্ট্ৰি যাবলৈ। এনেকুৱা বাছবিলাকত খুব ধুনীয়া বাছ আৰু সুপাৰ ফাস্ট বাছ হয়। আমাৰ সিট কেইটা আমি ওপৰত বুক কৰিছিলো। এয়া আমি এতিয়া ওপৰলৈ গৈ আছো নিজৰ সিটৰ ফালে। আগতে যেতিয়া মই মুম্বাইত আছিলো ডাবল ডেকাৰ বাছত উঠিবলৈ খুব মন যায়, তেনেকৈ গৈ পেলাই উঠুংগে, কিন্তু ডাবল ডেকাৰ বাছত কেতিয়াও আজিলৈকে ইমান দূৰ যাত্ৰা কৰা নাছিলো। খুব ধুনীয়া লাগিছিল আৰু এটা বেলেগ এটা অভিজ্ঞতা হৈছিল। এয়া আমি মালয়েছিয়াৰ কুয়ালালামপুৰৰ পৰা ওলাইছো আৰু সিঙ্গাপুৰৰ অভিমুখে গৈ আছো। বৰষুণ দি আছিল বাহিৰত অলপ অলপ। যাত্ৰাটো মই খুব বেছি এনজয় কৰিলো। মাজতে ৰাস্তাত ৰখাইছিল আধা ঘণ্টামানৰ কাৰণে কিবা খোৱা বোৱা কৰিবলৈ। 8 ঘণ্টাৰ যাত্ৰাৰ পাছত এয়া আমি সিঙ্গাপুৰ পাবলৈ লৈছোঁ। ইয়াতে আমাৰ এতিয়া ইমিগ্ৰেশ্যন চেক, আমাৰ পাছপোৰ্ট, ভিজা সব চেক কৰা হ'ব। সিঙ্গাপুৰ আহি পোৱাৰ পাছত আমি নিজৰ ইমিগ্ৰেশ্যন ক্লিয়াৰ কৰি বাহিৰলৈ আহি সিম কাৰ্ড এখন ললোঁ। তাৰপিছত হোটেলত ফোন কৰিলোঁ, হোটেলৰ পৰা গাড়ী পঠিয়ালে আৰু আমি আহি হোটেলত চেক ইন কৰি এতিয়া নিজৰ ৰুমত গৈ আছো এই কাৰ্ডখনেৰে এক্সেছ কৰি। তেওঁলোকে সেফটি আৰু সিকিউৰিটিক বহুত বেছি ধ্যান দিয়ে, গতিকে এই কাৰ্ডখন থাকিলেহে আপুনি লিফ্টত উঠি নিজৰ ৰুমলৈ যাব পাৰিব। যাৰ ওচৰত এই কাৰ্ডখন নাই তেওঁলোকে ওপৰলৈ যাবই নোৱাৰে লিফ্টেদি। সিঙ্গাপুৰৰ হোটেলৰ ৰুমবিলাক খুব সৰু সৰু, কাৰণ এই দেশখনৰ মাটিকালি বহুত কম, কিন্তু এই কম সৰু মাটিকালিৰ দেশখনকে তেওঁলোকে বহুত ধুনীয়াকৈ সজাই পৰাই আৰু বহুত বেছি ডেভেলপ কৰি তুলিছে। বহুত ধুনীয়া হয়, কিন্তু স্পেচটো অলপ কম। আপোনালোকক মই মোৰ আগৰ ভিডিঅ'ত পাব্লিক ট্ৰান্সপৰ্টত ফুৰাৰ অভিজ্ঞতাটো খুব বেছি ভাল লাগিল বুলি কৈছিলোঁ। যদি আপোনালোকে ওচৰত মাৰ্কেটিং কৰিব যায় বা ডিনাৰ কৰিব যায়, এই যিটো বাছত ফুৰাৰ অভিজ্ঞতা সেইটো এটা খুব এটা সুবিধাজনক হয়, কাৰণ কম পইচাতে বহুত দূৰলৈকে ফুৰিব পাৰি। তাৰ বাবে আপোনালোকে গুগল প্লে ষ্টৰৰ পৰা চিটি মেপাৰ বুলি এটা এপ ডাউনলোড কৰিব লাগিব। সেই এপটোতে আপোনালোকে সকলোখিনি ডিটেইলছ পাব, কোনখন বাছ কোনটো ষ্টেচনৰ পৰা কোনটো ষ্টেচনলৈ যায়, মাজত কি কি ষ্টেচন পাৰ হৈ যায়, কে নম্বৰ বাছ কোনটো ষ্টেচনত যায়, সেই সকলোখিনি ডিটেইলছ পোৱা যায়। গতিকে এইটো এটা বহুত বেছি সুবিধাজনক এপ হয়। এনেকুৱা মই অলৰেডি ইনষ্টল আছে, এইটো ওপেন কৰিব লাগে। ওপেন কৰাৰ পিছত এটা ক'ত যাব, এইটো প্ৰথম পেজ আহিব। চ' গেট মি চামৱেৰ ইয়াত মাৰিব লাগিব। কোপা কলেজ এণ্ড টু লিটল ইণ্ডিয়া, কাৰেণ্ট লোকেশ্যন ইৰাবতী ৰোড। ঠিক আছে, ইয়াত কোনকেইটা ট্ৰেইন যায় সেইটো দেখাই দিছে। অপজিটো থমচন বাছ, আমি অপজিটো জংচন মলতহে থাকিম। অপজিটো থমচন আছে, হেৰি আছে, ঢেৰ আছে। এইটো জংচন মলত নেক্সট 24 মিনিটত আহিব, এইটো 30 মিনিটত আহিব। আমি 24 মিনিটত থকাটো যাম। 1:30 বাছ বা জংচন মললৈ গ'ল। চিটি মেপাৰ এপটোতে চাই চাই আমি খোজকাঢ়ি এয়া বাছ ষ্টপ পালোঁগৈ। এইখন আমাৰ বাছ হয়, ইয়াত আমি এতিয়া উঠিম আৰু ওচৰ পাঁজৰৰ মানুহৰ লগতো কথা পাতিলোঁ অলপ। আৰু এয়া আমি চাই চাই গৈ আছোঁ যে ক'ত নামিব লাগিব। দ্বিতীয়তে হৈছে পাৰ পাৰ্চন এখনকৈ কাৰ্ড বনাব লাগিব। সেই কাৰ্ডকেইখন বাছত উঠোঁতে আৰু নামোতে দৰকাৰ হয়, আৰু সেই কাৰ্ডকেইখন বনাব পাৰি ষ্টেচনবিলাকত গৈ বনাব পাৰি। আৰু সেই কাৰ্ডকেইখন ৰিচাৰ্জ কৰিব লাগে। ৰিচাৰ্জ কৰিবৰ বাবে কিছুমান ATM মেচিনৰ নিচিনা মেচিন আছে, তাত UPI ট্ৰানজেকশ্যন কৰিও ৰিচাৰ্জ কৰিব পাৰি বা কেছ ড্ৰপ কৰিও ৰিচাৰ্জ কৰিব পাৰি। আপোনালোকক মই কৈছিলোঁ যে আমি মাত্ৰ $15 নে $20 মানৰহে ৰিচাৰ্জ কৰিছিলোঁ, কিন্তু থাকিয়ে গ'ল আমাৰ কাৰ্ডখনত। আৰু 2028লৈকে আমাৰ ভেলিডিটি আছে, গতিকে এইটো এটা বহুত বেছি সুবিধাজনক নিয়ম সিঙ্গাপুৰত। আৰু যেতিয়া বাছত উঠিব তেতিয়া এটা বাছৰ ভিতৰত মেচিন থাকে, তাত পাঞ্চ ইন কৰিব লাগে। আকৌ নমাৰ টাইমতো সেই কাৰ্ডখন দি পাঞ্চ আউট কৰি পেলাই ওলাই আহিব লাগে। সেই কাৰ্ডখনতে সকলোখিনি ৰেকৰ্ড হয়, আৰু মানে পইচাটো কাৰ্ডৰ পৰা নিজে নিজে তেনেকৈ কাট খাই যায়। ডেছক্ৰিপশ্যন বক্সত মই সকলোবোৰ লিংক দি দিছোঁ, আৰু মই চেষ্টা কৰিম যাতে আগন্তুক ভিডিঅ'সমূহত আৰু বেছি তথ্য দিব পাৰোঁ। গতিকে আপোনালোকে চাই থাকিব, আৰু ধন্যবাদ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে।